সৌরভৰ কেৰিয়াৰ শেষ কৰাৰ হুংকাৰ শচীনৰ। ছচিয়েল মিডিয়াত চৰ্চিত এখন বিশেষ যুঁজ। সৌরভ শচীনৰ যুঁজে লগাইছে হাহাকাৰ। এখন মেচত হৰাৰ বাবেই খণ্ডযুদ্ধ। যাৰ বাবে বাতিল হৈছিল চেম্পেইন পাৰ্টি। শচীন সৌরভৰ অপেনিং জুটি কোনেও পাহৰিব নোৱাৰে। দুয়োগৰাকী বিধ্বংসী বেটছমেনৰ অপেনিং জুটিয়ে ৰচিছিল ইতিহাস। বেটৰ কোবত ধাৰাশায়ী হৈছিল প্ৰতিপক্ষৰ বলাৰৰ বল। কিন্তু শেহতীয়াকৈ শচীন সৌরভৰ এখন বিশেষ যুঁজে ছচিয়েল মাধ্যমত লগাইছে তোলপাৰ। ক্ৰিকেটৰ ভগৱান শচীন তেণ্ডুলকাৰৰ খং আজিকোপতি কোনো এজন অনুৰাগীয়ে দেখা নাই। কিন্তু উত্থানিত শচীনেই এদিন সতীৰ্থ সৌৰভৰ কেৰিয়াৰ ধ্বংস কৰাৰ হুংকাৰ দিছিল। ঘটনা আছিল 1997 চনৰ। তেতিয়া ভাৰতীয় ক্ৰিকেট দলটোৰ অধিনায়ক আছিল শচীন। ক্ৰিকেট ইতিহাসত অন্যতম সফল অধিনায়ক আছিল সৌরভ গাঙ্গুলী। বাওহতীয়া বেটছমেনজনৰ আছিল কেইবাটাও অভিলেখ। 1997 চনত দলটোৱে ৱেষ্ট ইণ্ডিজ ভ্ৰমণৰ সময়ত শৃংখলাৰ তৃতীয়খন মেচত 38 ৰানত ঘৰুৱা দলটোৰ হাতত পৰাজিত হৈছিল। খেলখনত সম্ভাব্য জয়ৰ বাবে ভাৰতীয় দলটোক এখন ৰেষ্টুৰাৰ মালিকে নিমন্ত্ৰণ দিছিল চেম্পিয়ন পাৰ্টিলৈ। তাতেই খৰ্গস্থ হৈ শচীনে সৌৰভক কেৰিয়াৰ শেষ কৰি দিয়াৰ হুংকাৰ দিছিল। ন্যাশনাল ডেস্ক, টিএনএল নিউজ।